টো পিতক মৰা কেতিয়াও হ'ব নোৱাৰে। আমি অসমীয়া খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ, সদায় আমি খিলঞ্জীয়া হৈ মাত মাতি আছোঁ, সদায় খিলঞ্জীয়াৰ হৈ কাম কৰি যাওঁ। এদিনো মৰাক পিতক হৈ নিদিওঁ। আমি ত্ৰিপুৰা আমাৰ পৰা ওলাই গৈছে, মিজোৰাম আমাৰ পৰা ওলাই গৈছে, অৰুণাচল গৈছে, আমাৰ মেঘালয় গৈছে, ইটো আকৌ ঘূৰাই আনিব লাগে। আমি সেইটো বিচাৰিছোঁ। তেওঁলোকৰ লগে মই এটা ক'বৰ কথা কোৱা, মই ক'ব আৰু তেওঁলোকক কি বিচাৰিছে মই নাজানো। তেওঁলোকৰ মা কথাটো আমি ভাত দিয়ক আপোনালোকে, কাৰণ তেওঁলোক আমাৰ খিলঞ্জীয়াৰ আৱেগটো বুজি পোৱা নাই। আমি 1951 লিগেচিটো বিচাৰিছোঁ, NRCটো বিচাৰিছোঁ। আমি আপোনালোকে আমাৰ বাইটো চাব লাগিব। আমি বিচাৰিছোঁ আমাৰ ল'ৰা ছোৱালী MLA হ'ব, আমাৰ ল'ৰা ছোৱালী শিক্ষা হ'ব, আমাৰ ল'ৰা ছোৱালী IAS অফিচাৰ হ'ব লাগিব। মই 71টো মই নামানো, আমি সেইটো মানুহ, আমি খিলঞ্জীয়াৰ ছাত্ৰত কাম কৰা মানুহ। এটা কথা কওঁ, মই এজন খিলঞ্জীয়া মানুহ, বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ বৈয়াম। আগৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বা আজিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদায় কৈ থাকে, এতিয়া আমি বন্দৰটো দি মানুহৰ কষ্ট কৰিবলৈ নালাগে। বন্দৰটো আপোনাৰ মই ইমানকৈ ছাপোৰ্ট কৰা নাই। কিয় কাৰণে কৰা নাই? দুখীয়া ৰাইজ আছে, দুখীয়া ৰাইজ আছে, তেওঁলোকৰ বা চাকৰিজীৱী মানুহ আছে, এটা গভৰ্ণমেণ্টৰ লছ আছে, সদায় লছ আছে। এইটো আপুনি চাই লওক, এদিন যদি বন্ধ হয়, বন্ধত কিমান লছ হয় গভৰ্ণমেণ্টৰ। বন্ধ হ'ব নালাগে, আৰু চৰকাৰে বন্ধ বুলি ভাবিটো পিতক মৰা কেতিয়াও হ'ব নোৱাৰে। আমি অসমীয়া খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ, সদায় আমি খিলঞ্জীয়া হৈ মাত মাতি আছোঁ, সদায় খিলঞ্জীয়াৰ হৈ কাম কৰি যাওঁ। এদিনো মৰাক পিতক হৈ নিদিওঁ। আমি ত্ৰিপুৰা আমাৰ পৰা ওলাই গৈছে, মিজোৰাম আমাৰ পৰা ওলাই গৈছে, অৰুণাচল গৈছে, আমাৰ মেঘালয় গৈছে, ইটো আকৌ ঘূৰাই আনিব লাগে। আমি সেইটো বিচাৰিছোঁ। তেওঁলোকৰ লগে মই এটা ক'বৰ কথা কোৱা, মই ক'ব আৰু তেওঁলোকক কি বিচাৰিছে মই নাজানো। তেওঁলোকৰ মা কথাটো আমি ভাত দিয়ক আপোনালোকে, কাৰণ তেওঁলোক আমাৰ খিলঞ্জীয়াৰ আৱেগটো বুজি পোৱা নাই। আমি 1951 লিগেচিটো বিচাৰিছোঁ, NRCটো বিচাৰিছোঁ। আমি আপোনালোকে আমাৰ বাইটো চাব লাগিব। আমি বিচাৰিছোঁ আমাৰ ল'ৰা ছোৱালী MLA হ'ব, আমাৰ ল'ৰা ছোৱালী শিক্ষা হ'ব, আমাৰ ল'ৰা ছোৱালী IAS অফিচাৰ হ'ব লাগিব। মই 71টো মই নামানো, আমি সেইটো মানুহ, আমি খিলঞ্জীয়াৰ ছাত্ৰত কাম কৰা মানুহ। এটা কথা কওঁ, মই এজন খিলঞ্জীয়া মানুহ, বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ বৈয়াম। আগৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বা আজিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদায় কৈ থাকে, এতিয়া আমি বন্দৰটো দি মানুহৰ কষ্ট কৰিবলৈ নালাগে। বন্দৰটো আপোনাৰ মই ইমানকৈ ছাপোৰ্ট কৰা নাই। কিয় কাৰণে কৰা নাই? দুখীয়া ৰাইজ আছে, দুখীয়া ৰাইজ আছে, তেওঁলোকৰ বা চাকৰিজীৱী মানুহ আছে, এটা গভৰ্ণমেণ্টৰ লছ আছে, সদায় লছ আছে। এইটো আপুনি চাই লওক, এদিন যদি বন্ধ হয়, বন্ধত কিমান লছ হয় গভৰ্ণমেণ্টৰ। বন্ধ হ'ব নালাগে, আৰু চৰকাৰে বন্ধ বুলি ভাবোঁ।